तो चलिए शुरू करते हैं। তো আপোনালোকে মানে সিনিয়র ভাই সাগে আমাৰ এইটো এমজি ব্লগ 15 আমাৰ মানে সাবস্ক্রাইব কৰিব মই মানে নতুন ইউটিউবাৰ হয় বাট মানে তেখেতক অলপ মানে আগুৱাবলৈ মানে অলপ প্ৰচেষ্টা কৰিছো মানে আগুৱাবলৈ প্ৰচেষ্টা কৰিছো হেইতে কব খুজি আপোনালোকে মানে এইটো চেনেলটো অলপ সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো দবাই দিব দবাবনালে উছৰ টাইমে দবা পাৰে আৰু আমাৰ ঘণ্টাটো দবালে হ'ব এবিলাক একো টেনচন নাই মানে আপোনাক বাণিজ্য মেলা বুলি কয় মেলাতে চাবলৈ গৈ আছে মানে আমাৰ ছোৱালী বম আহে এফালে যালে ভাল হ'ব চাগে তাৰপিছত মানে মেলাত এতিয়া আমি অলপ যাই মেলি প্ৰেইং কৰিম বুলি ভাবিছোঁ তো আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যেনেকুৱা হ'লেও আৰু মোৰ নামটো আপোনালোকে এতিয়া ভাবিছে চাগে কি হয় লাষ্ট ভিডিঅ'ত কম বাৰু মোৰ নামটো হ'ব সিমানতে সামৰণি মাৰিছোঁ তো গাইছ আপোনালোকে চাব পাৰিছে আমাৰ ছাবস্ক্ৰাইবাৰ তিনিটা ছোৱালী আহি আছে তো ছোৱালী তাৰমানে মানে বম ধুনীয়া মানে আপোনালোকে অলপ চ' মানে এটা জাষ্ট এক্সাম দি ওলাইছে মানে এতিয়া কচোন বহুত লিখিলে বোলে এক্সামত 100 আৰু 100 লিখিলে বোলে শুনিছোঁ আৰু মোক মানে মাত্ৰ একটা ভাল লাগিছে একটাৰ কোনটো আছিলে এই পিংক কালাৰ পিন্ধাটো মা কচো মোৰ মানে মনত মনত ডাইৰেক্ট মনত লাগিছে মানে অৰবি তো ৰুক ক্লাইমেক্স আবি বাকি গাইজ আপোনালোকে চাব মানে তাত ব্লগাৰ একটা বনিছে নতুন নতুন এইটো তৰুণ বুলি কোৱা যায় তাৰ নামটো ইয়াতে থাকে ক'ৰবাত মিয়া বস্তিৰ ক'ৰবাত হয় চাওঁ দেখি তাৰপিছত এয়া বকাৰিং বম ধুনীয়া আছে মানে কোৰিয়ান চলতে পৰিছে এবাৰ এবাৰ মামু অ ইয়ে আৰু ৰ'ব আমাৰ এইটো আৰু দুটা লগৰে আহি আছে মানে বোকা বোকা মানে অভাৰ নিজকে নিজে বম হিৰ' বুলি ভাই মানে দেই মোৰ কথা আৰু নাজ মানে তাৰ লগৰক ল'ব গৈ আছো নিজকে নিজে মানে সি ভাবে কি আমি নিজে সৰুৰ পৰা আছো লগৰ কিন্তু ধৰিব পৰা নাই সি নিজকে নিজে ভাবে কি মানুহটো এনেই বহুত মানুহটো এনেই বহুত চাপৰি হয় লেকিন মানে নিজকে নিজে বম এক্টৰ বুলি ভাবে আপোনালোকক মানে মই দেখাব খোজো মানে ইয়াৰ এইটো ব্লগাৰটো নতুন ব্লগাৰ বোলে এতিয়া বৰ্তমান নতুন ব্লগাৰটো সোমাব বিচাৰিছে চব গাড়ী মোৰে হয় এইটো এটা গাড়ী এইটো এটা গাড়ী আৰু এইফালে বেংকটো মই খুলিছিলোঁ কিন্তু বেলেগ মানুহ থৈছোঁ মানে ইয়াত বৰ্তমান নামটো এইটো আমাৰ মানৱ দা মানে তেখেতে মানে খুজিছিলে মই কাৰণে মৰমৰ লগৰ বুলি দি দিছোঁ তেখেতৰ নামত ৰেজিষ্টাৰ কৰিছোঁ মানে আৰু মানে কি ক'ম আৰু এতিয়া আমাৰ পিছফালে চাই চাগে দুটা ধুনীয়া ধুনীয়া ছোৱালী আহি চাগে ইয়ং লেডি অ ইয়ে বুম বেই বে আৰু মানে আমাৰ তিনিজনৰ বম বেয়া দুখ মানে আমাৰ তিনিজনৰ ছোৱালী নপঠিয়ে আমাৰ লগত আমাৰ কমিটো কি কওকচোন চুলি ধুনীয়াকৈ কাটি আহিছোঁ আজি 20 টকা দি কাটি আহিছোঁ আমি 50 নিদিওঁ লোকৰিছে আমি নহয় আৰু যোনে মূলত যদি মানে যোনে ৰিলেশ্যন আহে মানে মানে এ ভাই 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 প্লিজ একবাৰ একবাৰ এই আমাৰ যোনাৰ মানে এইবিলাক গেংষ্টাৰ হয় এইটো গেংষ্টাৰ মুম্বাই বে মুম্বাই এইটো আপোনাৰ আমাৰ চাব পাৰিছে এইটো ৰোহিত ডাঙৰীয়া এইটো ৰ'ব ৰ'ব অলপ ভালকৈ অ' ক'ত গ'ল তোৰ গেৰেজ ক'ত মই দেখাই কৰিছোঁ কিবা মানে এটা আমাৰ ইয়াত আমাৰ ইয়াত অলিবোৰ কেনেকৈ ঝাপ মাৰিছে আকৌ আৰু কিয় দিম আৰু কি স্পিয়াৰ দিম স্পিয়াৰ চবক বহুত হেভি মমো মানে এইটো মমো আপোনালোক মানে একটা মমোৰ দাম 500 মানে আঙ্গুল চিজ আঙ্গুল চিজ ওয়ে ওয়ে মুম্বাই বে মুম্বাই বে রাস্তা হয়ে যায় উল্টা মুখে মারছে বে নোয়ারো নাকি ছি তো উল্টা মুখে মারছে বে কমৰ কঁকালত লগাবি নেকি এইটো কেঁচা বাদা এইটো কিমান দিব নাম বাৰ্গাৰ কোন যা যায় আপোনালোক ইয়াৰ বাণিজ্য মেলাৰে আহিয়ে চব ধুম মাছ আহিয়ে অ ভাই ইউটিউবাৰ আগলৈ একবাৰ আগলৈ একবাৰ দেখা দিয়া তাত আগলৈ একবাৰ ভালকৈ মেইনটেইনাৰ কৰি গেলা এইডাল ৰুম মা ঝাপ মাৰি ল'ম Yeah.
pertemanan. Kita lihat apa? Apalagi sahur reaction burat. Arik dar, arik dar, arik dar. Khabole ini jam mau ikhlas guys, mau ikhlas. Balik ke dukan korok. Ki kori bola ke? Dukan, dukan. Apalagi sahur pada video tu iman tu home up to korisu. Bertemu mai gor goyasu. Kuno nai show guys, andar andar, boy boy laga nai. Cazikan video tu home up to Tom.